হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি বহুত দিনৰ মূৰত আহিলোঁ ডিব্ৰুগড়, আৰু আজি আহিয়েই বেজবৰুৱা চাবলৈ ওলাইছোঁ, ডক্টৰ বেজবৰুৱা। তো আপোনালোককো অকণমান দেখাই আনোগৈ, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তৰালি ফুৰা এটি মন উন্মাদ হৈ হেপাহৰ বিচৰণ, ধুপি ধুপি তৰালি ফুৰা এটি মন উন্মাদ হৈ হেপাহৰ বিচৰণ, গানৰে গুঞ্জন আলোড়ন বুকুতে বাজি থকা জীৱন, ৰোদৰে আৰু এক্সট্ৰা টিকেট ল'ব নালাগে কৈছে, এতিয়া সোমাম আৰু, খাই হোৱা নাই আৰু অলপ টাইম আছে, 10-20 মিনিট চাই থাকক। বাহিৰত ৰৈ আছোঁ আৰু অকণমান পাছতে আমি সোমাম আৰু চাই থাকোঁ। দুৰ্ভাগ্যতে পাৰ হৈ যায় সময়, কামনা ফিরে আসিস।